নমস্কাৰ, মই জয়প্ৰকাশ শৰ্মাই নৱগ্ৰহ চেণ্টাৰলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আপোনালোকে চাই আছে অসমীয়া দৈনিক ৰাশিফল। আপোনালোকে ইয়াত মেষৰ পৰা মীনলৈ 12টা ৰাশিৰ দৈনিক বিভিন্ন দিশত শুভাশুভ ফলসমূহৰ বিষয়ে বিতংভাৱে জানিব পাৰিব আৰু উল্লেখিত অশুভ ফলসমূহৰ প্ৰতি সতৰ্ক হৈ দিনটো সুস্থিৰ আৰু সুন্দৰ কৰি গঢ়ি তুলিব পাৰিব। আজি ইংৰাজী 2019 চনৰ জুনৰ 20 তাৰিখ আৰু অসমীয়া 1941 চনৰ আহাৰ মাহৰ 4 তাৰিখ, বৃহস্পতিবাৰ কৃষ্ণ পক্ষ তৃতীয়া তিথি। আবেলি 3:35ৰ পাছত কৃষ্ণা চতুৰ্থী তিথি হ'ব, উত্তৰাষাধা নক্ষত্ৰ। আবেলি 2:51 যোৱাত শ্ৰৱণা নক্ষত্ৰ হ'ব, ইন্দ্ৰযোগ আৰু বৃষ্টিকৰণ। আজি যাত্ৰা আৰু শুভকৰ্মৰ বাবে অশুভ দিন, খাদ্যত পটল আৰু মূলা নিষিদ্ধ। এতিয়া আজিৰ ৰাশিফলসমূহৰ বিষয়ে জানো আহক। প্ৰথমতে মেষ ৰাশি। শাৰীৰিক ক্ষেত্ৰত কমোন্নতি থাকিব, কিন্তু কোনো সংবাদত মানসিক কষ্ট, অৰ্থ আৰু কৰ্মহানি যোগো বিদ্যমান। ধৰ্মীয় কৰ্মটো অৰ্থব্যয় যোগ, কোনো বিশেষ উদ্দেশ্যত পৰিশ্ৰমৰ সাৰ্থকতা প্ৰাপ্তিৰ যোগ আছে। বিদ্যাৰ্থীয়ে যিকোনো দিশত যোগ্যতা আৰু প্ৰচেষ্টাত বাঞ্ছিত কৃতকাৰ্যতা লাভ কৰি সুখী হ'ব পাৰিব। অৰ্থপ্ৰাপ্তি আৰু উচ্চ ব্যক্তিৰ পৰা প্ৰশংসা লাভ। প্ৰেমত পৰিশ্ৰমৰ সাৰ্থকতা লাভৰ যোগ আছে আৰু প্ৰতিশ্ৰুতি লাভ কৰিব পাৰিব, সংবাদ লাভত সুখী হ'ব। পাৰিবাৰিকত কাৰোবাৰ স্বাস্থ্যৰ বাবে অৰ্থ ক্ষয় আৰু চিন্তা বৃদ্ধিৰ যোগ দেখা যায়। কৰ্মহানি, স্থান পৰিৱৰ্তন আৰু শুভকৰ্মত অংশগ্ৰহণৰ যোগ। শুভ ৰং সেউজীয়া, শুভ সংখ্যা 1 আৰু 3 সংখ্যা অশুভ। বৃষ ৰাশি। স্বাস্থ্যভাৱ উন্নত থাকিব, যান বাহন, ভূমি আদি কোনো সম্পত্তি লাভৰ যোগ আছে, বাঞ্ছিত অৰ্থ লাভ হ'ব। কিন্তু পৰিৱেশত কৰ্ম আদি নানা ক্ষেত্ৰত বিভিন্ন বেমেজালি, বিবাদ, বিশ্বাসভংগ, অৰ্থ আৰু মানসিক কষ্টৰ সম্ভাৱনাও দেখা যায়। বিদ্যাৰ্থীৰ উন্নতি অব্যাহত থাকিব, বিভিন্ন দিশত পৰিশ্ৰমৰ সাৰ্থকতা লাভৰ যোগ আছে, কিন্তু উদ্বিগ্নতাও অব্যাহত থাকিব। প্ৰেমত সফলতা লাভৰ যোগ, কিন্তু নানা বাধা বিঘিনি অতিক্ৰম কৰিব লগা হ'ব পাৰে, অধিক ধন ক্ষয়ৰ সম্ভাৱনা। পাৰিবাৰিকত গতানুগতিকতা অব্যাহত থাকিব, গৃহ সম্পদ ক্ৰয়ৰ যোগ আছে, ধৰ্মীয় জ্ঞান বৃদ্ধি। শুভ ৰং হালধীয়া, শুভ সংখ্যা 5 আৰু 2 সংখ্যা অশুভ। মিথুন ৰাশি। শাৰীৰিক ক্ষেত্ৰত জুই, অস্ত্ৰ আদিৰ আঘাত আদিৰ পৰা অধিক সতৰ্কতা লোৱা উচিত। নিম্নগামী স্বাস্থ্য, বিভিন্ন দিশত অধিক ধন ক্ষয় হ'লেও অৰ্থপ্ৰাপ্তিৰ যোগো আছে, বিভিন্ন পৰিৱেশত গোপন শত্ৰুৰ অশান্তি বৃদ্ধিৰ যোগো দেখা যায়। বিদ্যাৰ্থীৰ গতানুগতিক, কিন্তু স্বাস্থ্যভাৱত অধিক সতৰ্ক হোৱা উচিত, পানীৰ পৰা ভয়, বন্ধুৰ লগত মতানৈক্য আদিৰ যোগ দেখা যায়। প্ৰেমৰ পৰিৱেশ সামান্য নিম্নগতি সম্পন্ন, সংযোগবিহীনতাত দুখ, অবাবত বিচ্ছেদৰ ভয়, কিন্তু স্থান আৰু মান অক্ষত থাকিব। পাৰিবাৰিক পৰিৱেশ সামান্য প্ৰতিকূল অৱস্থাৰ, পুণ্যকৰ্মত ব্যস্ততা আৰু ধন ব্যয়, পৰিৱেশত বিভিন্ন অশান্তি থাকিলেও বাঞ্ছিত অৰ্থ প্ৰাপ্ত হ'ব। শুভ ৰং সেউজীয়া, শুভ সংখ্যা 6 আৰু 3 সংখ্যা অশুভ। কৰ্কট ৰাশি। আজি আপোনাৰ শাৰীৰিক কমোন্নতি থাকিব যদিও যিকোনো সামান্য আঘাতৰ পৰা সতৰ্কতা লোৱা উচিত, বাঞ্ছিত অৰ্থ আৰু দ্ৰব্য প্ৰাপ্তি। কোনো বিশেষ উদ্দেশ্যৰ সম্পাদনত বন্ধুৰ উল্লেখযোগ্য সহযোগিতা লাভৰ যোগ আছে, শুভ দিন। বিদ্যাৰ্থীৰ বিভিন্ন দিশত শুভ সংযোগ লাভৰ যোগ দেখা যায়, কিন্তু বাঞ্ছা পূৰণৰ বাবে অধিক পৰিশ্ৰম আৰু অপেক্ষাৰ প্ৰয়োজন আছে। প্ৰেমত আনন্দ বৃদ্ধি, সমস্যা সমাধান আৰু প্ৰতিশ্ৰুতি লাভ, সন্মান বৃদ্ধিত সুখ। পাৰিবাৰিক পৰিৱেশ উন্নত থাকিব, গৃহ উন্নতি বৃদ্ধি, সন্তানৰ পৰা আনন্দ আৰু অৰ্থপ্ৰাপ্তিত বাঞ্ছা সিদ্ধি আদি শুভ দিন। আপোনাৰ আজিৰ শুভ ৰং গুলপীয়া, শুভ সংখ্যা 2 আৰু 5 সংখ্যা অশুভ। সিংহ ৰাশি। স্বাস্থ্যভাৱ উন্নত থাকিব যদিও যিকোনো আঘাতৰ পৰা সতৰ্কতা অৱলম্বন কৰা উচিত, ধন সম্পদ আদি নানা প্ৰাপ্তিৰ যোগ আছে, কোনো বিশেষ কৰ্মৰ বাবে চিন্তা আৰু উদ্বেগ বৃদ্ধি, প্ৰিয় ব্যক্তিৰ লগত মতবিৰোধ আদিৰ পৰাও সতৰ্ক হোৱা উচিত। বিদ্যাৰ্থীৰ বিদ্যাৰ পৰিৱেশ নিম্নমানৰ, বিভিন্ন দিশত অসফলতা, আশাভংগ আদিৰ অশুভ যোগ বিদ্যমান, অবাবত ধন ক্ষয় বৃদ্ধি। প্ৰেমত বন্ধুৰ সংগ লাভ হ'লেও বিভিন্ন কাৰণত দুশ্চিন্তা বৃদ্ধিৰ যোগ আছে, অৰ্থ ক্ষয় বৃদ্ধি আৰু অৰ্থৰ নাটনি অনুভৱৰ যোগ, জাতকৰ শুভ ফল বৃদ্ধি। পাৰিবাৰিকত গতানুগতিকতা অব্যাহত থাকিব, শুভ সংবাদ লাভ, কৰ্ম পৰিৱৰ্তন আৰু সুখ বৃদ্ধি, অৰ্থপ্ৰাপ্তিত বাঞ্ছা সিদ্ধি, সামাজিক কৰ্মত শত্ৰুৰ অশান্তি বৃদ্ধিৰ যোগ। আজিৰ শুভ ৰং গুলপীয়া, শুভ সংখ্যা 2 আৰু 7 সংখ্যা অশুভ। কন্যা ৰাশি। স্বাস্থ্য উন্নত, পুণ্যকৰ্মত ব্যস্ততা আৰু অৰ্থ ক্ষয়, অশুভ সংবাদ লাভ আৰু অৰ্থচিন্তা বৃদ্ধি, কৰ্মত অসফলতা আৰু নানা জটিলতা, নতুন কৰ্মৰ সংযোগ লাভ হ'লেও বেমেজালি বৃদ্ধি, ভ্ৰমণ কষ্ট, অবাবত অৰ্থ ক্ষয়।
বিদ্যাৰ্থীৰ বিভিন্ন প্ৰতিকূল পৰিৱেশত চিন্তা বৃদ্ধি, কিন্তু সৎবন্ধুৰ পৰামৰ্শ আৰু সহযোগিতাত আশা আৰু আনন্দ থাকিব। প্ৰেমৰ পৰিৱেশো সামান্য নিম্নগতি সম্পন্ন, সংযোগ প্ৰাপ্ত হলেও বাঞ্ছিত শুভফল লাভৰ বাবে অপেক্ষাৰ প্ৰয়োজন আছে। পাৰিবাৰিক পৰিৱেশ উন্নত থাকিব, নতুন আঁচনি গ্ৰহণত আশা থাকিব, বন্ধুৰ আগমন আৰু শুভকৰ্মত ব্যস্ততাৰ যোগ। আজিৰ শুভ ৰং নীলা, শুভ সংখ্যা 6 আৰু 2 সংখ্যা অশুভ। তুলা ৰাশি, আজি আপুনি পুৰণা ৰোগ বৃদ্ধি, যিকোনো আঘাত আদিৰ পৰা অধিক সতৰ্ক হোৱা বাঞ্ছনীয়। শুভকৰ্মত অংশগ্ৰহণৰ যোগ আছে, বাঞ্ছিত ধন আৰু দ্ৰব্য প্ৰাপ্তি, ধৰ্মীয় জ্ঞান বৃদ্ধি। তুলা ৰাশিৰ জাতিকাৰ কষ্ট অধিক। বিদ্যাৰ্থীৰ চকু, দাঁত, উদৰ ৰোগ প্ৰভৃতি ৰোগৰ আশংকা দেখা যায়, বিশ্বাসহীনতা আৰু বিভিন্ন পৰিৱেশত ভয় বৃদ্ধি। প্ৰেমত বিশেষ উন্নতি নাথাকিলেও সংযোগত ধাৰাবাহিকতা অব্যাহত থাকিব, স্থান, মান আৰু বিশ্বাস অক্ষত থাকিব। বাঞ্ছিত শুভ দিন এটাৰ বাবে সামান্য অপেক্ষা কৰক। পাৰিবাৰিকত নানা কাৰণত অধিক ধন ক্ষয়ৰ যোগ বিদ্যমান, ভ্ৰমণ কষ্ট হলেও কাৰ্যসিদ্ধিত সুখী হ'ব পাৰিব। ধন প্ৰাপ্তি, আপোনাৰ আজিৰ শুভ ৰং বগা, শুভ সংখ্যা 6 আৰু 9 সংখ্যা অশুভ। বৃশ্চিক ৰাশি, শাৰীৰিক ক্ষেত্ৰত কমোন্নতি থাকিব, ধন আৰু সম্পত্তি লাভত বাঞ্ছা পূৰণ, কৰ্মত বিলম্বতা, বুদ্ধি নাশ আৰু ভ্ৰমণ কষ্ট বৃদ্ধিৰ যোগ, কিন্তু সৎবন্ধুৰ পৰামৰ্শ আৰু সহযোগিতাত আনন্দিত হ'ব। কাৰোবাৰ লগত হ'ব পৰা বিবাদৰ পৰাও সতৰ্কতা লোৱা উচিত। বিদ্যাৰ্থীৰ বিভিন্ন দিশত যোগ্যতা বিকাশ আৰু সন্মান বৃদ্ধিৰ যোগ আছে, ধন প্ৰাপ্তি আৰু বন্ধুৰ সংগত আনন্দ থাকিব। প্ৰেমত বাঞ্ছা পূৰণৰ যোগ দেখা যায়, শুভ সংবাদ লাভ, প্ৰিয় বন্ধুৰ সংগ প্ৰাপ্তিত আনন্দ, নতুন প্ৰণয়তো অগ্ৰগতি থাকিব, প্ৰতিশ্ৰুতি লাভ। পাৰিবাৰিক ক্ষেত্ৰত বিশেষ শুভফল দেখা নাযায়, নানা কাৰণত মতানৈক্যত মানসিক শান্তি বিঘ্নিত হোৱাৰ যোগ আছে, ভ্ৰমণ আৰু অভাৱত ধন ক্ষয় আৰু সম্পত্তি হানিৰ পৰা সতৰ্কতা লোৱা উচিত। শুভ ৰং নীলা, শুভ সংখ্যা 4 আৰু 8 সংখ্যা অশুভ। ধনুৰাশি, আজি আপুনি যিকোনো বিষাক্ত প্ৰাণী তথা অকস্মাত হ'ব পৰা যিকোনো দুৰ্ঘটনাৰ পৰা অধিক সাৱধান হোৱা উচিত। কৰ্মত অৰ্থহানি যোগ আছে, কোনো সংবাদ লাভতো মানসিক শান্তি বিঘ্নিত হ'ব পাৰে, কিন্তু হঠাৎ ধন প্ৰাপ্তিত আনন্দিত হ'ব পাৰিব। বিদ্যাৰ্থীৰ বিভিন্ন দিশত কৃতকাৰ্যতা লাভৰ যোগ আছে যদিও কম উন্নতিত সামান্য নিম্নমানৰ, কোনো বিশেষ উদ্দেশ্যৰ সফলতাত নানা বাধা দেখা যায়। প্ৰেমৰ পৰিৱেশ অকস্মাত নিম্নগামী হোৱাৰ পৰা সাৱধানতা লওক। ধনহানি, মান তথা বিশ্বাসভংগৰ যোগ, আত্মীয়ৰ দ্বাৰা বাধাদানৰ যোগো বিদ্যমান। পাৰিবাৰিকত গৃহ সম্পদ ক্ৰয়ত অধিক অৰ্থ ব্যয় তথা প্ৰতাৰিত হোৱাৰ পৰা সাৱধানতা লোৱা উচিত। শুভকৰ্মত ব্যস্ততা আৰু অৰ্থপ্ৰাপ্তিৰ যোগ আছে। শুভ ৰং বগা, শুভ সংখ্যা 1 আৰু 9 সংখ্যা অশুভ। মকৰ ৰাশি, দিনৰ প্ৰথম ভাগ স্বাস্থ্য উন্নত থাকিলেও শেষভাগত যিকোনো প্ৰাণীৰ আঘাতৰ পৰা সতৰ্কতা লোৱা উচিত। অস্ত্ৰ আদিৰ আঘাত তথা যিকোনো পৰিৱেশত মানসিক আঘাতৰ আশংকাও দেখা যায়। শুভকৰ্ম আৰু কোনো বিশেষ কৰ্মত সফলতা লাভৰ যোগ আছে। বিদ্যাৰ্থীৰ বাঞ্ছিত অৰ্থ, দ্ৰব্য, বস্ত্ৰ আৰু আশা কৰা সংবাদ প্ৰাপ্তিত আনন্দ লাভৰ যোগ দেখা যায়, কিন্তু বিদ্যাৰ পৰিৱেশত উন্নতি দেখা পোৱা নাযায়, অধিক পৰিশ্ৰমৰ প্ৰয়োজন। প্ৰেমৰ পৰিৱেশ উন্নত থাকিব যদিও বাঞ্ছিত ফল লাভত বিলম্বৰ যোগ, স্থান লাভ আৰু মান বৃদ্ধি। পাৰিবাৰিকত উন্নতি বৃদ্ধি, শুভকৰ্মৰ আয়োজন, আত্মীয়ৰ সংগ লাভ, সুখাদ্য গ্ৰহণ, পৰিৱেশত ব্যস্ততা থাকিব। শুভ ৰং বগা, শুভ সংখ্যা 9 আৰু 7 সংখ্যা অশুভ। কুম্ভ ৰাশি, শাৰীৰিক ক্ষেত্ৰত অধিক সাৱধানতা লোৱা আৱশ্যক। পুৰণা ৰোগ বৃদ্ধি তথা যিকোনো প্ৰাণীৰ আঘাতৰ আশংকা দেখা যায়। বাঞ্ছিত সম্পত্তি লাভ হলেও কোনো ব্যক্তিৰ দ্বাৰা বিশেষ ক্ষতিৰ পৰাও সাৱধান হোৱা উচিত। বিদ্যাৰ্থীৰ সকলো দিশতে অগ্ৰগতি অব্যাহত থাকিব। শুভ সংবাদ লাভ, নতুন আঁচনি গ্ৰহণতো সফলতা আৰু আশা থাকিব। অৰ্থপ্ৰাপ্তি, প্ৰেমৰ পৰিৱেশত অভাৱত দুশ্চিন্তা থাকিলেও আপোনাৰ স্থান আৰু মান অক্ষত থাকিব, সংবাদ লাভ আৰু সংগ প্ৰাপ্তিৰ যোগো আছে। পাৰিবাৰিক পৰিৱেশত কৰ্মোন্নতিত আনন্দ থাকিব, কিন্তু চোৰ দস্যুৰ পৰা সাৱধানতা অৱলম্বন কৰা উচিত। ধনহানি আৰু ভ্ৰমণ যোগ, শুভ ৰং হালধীয়া, শুভ সংখ্যা 8 আৰু 2 সংখ্যা অশুভ। মীন ৰাশি, কাণ, ডিঙি আদিত সামান্য ৰোগৰ অনুভৱ হলেও স্বাস্থ্যৰ গতানুগতিকতা অব্যাহত থাকিব। কোনো বিশেষ উদ্দেশ্য সম্পাদনত কাৰোবাৰ ওচৰত প্ৰতিশ্ৰুতিবদ্ধ হ'ব পাৰে, অৰ্থ আদি নানা প্ৰাপ্তিৰ যোগ আছে, আশা পূৰণত আনন্দ থাকিব। বিদ্যাৰ্থীৰ যোগ্যতা বিকাশ আৰু বিভিন্ন দিশত বাঞ্ছিত অগ্ৰগতি অব্যাহত থাকিব। বন্ধু, সন্মান আৰু সুখ লাভ, প্ৰেমত গতানুগতিক, বিশেষ পৰিৱৰ্তন নাথাকিলেও শুভফল অটুট থাকিব। নতুন সংযোগ লাভৰ যোগো যোগ আৰু আঁচনি গ্ৰহণ। পাৰিবাৰিকত সুখ আনন্দ বৃদ্ধি, শুভকৰ্মত অংশগ্ৰহণ, স্বজনৰ সংগ লাভ আৰু পৰিৱেশত ব্যস্ততা থাকিব। অৰ্থপ্ৰাপ্তি আৰু সন্তানৰ পৰা সুখ লাভ।
আপোনাৰ আজিৰ শুভ ৰং নীলা, শুভ সংখ্যা 3 আৰু 7 সংখ্যা অশুভ। শেষত এতিয়া ৰাশিসমূহত বিবৃত কৰা ৰং আৰু সংখ্যাৰ ব্যৱহাৰৰ বিষয়ে ধ্যান দিবলৈ অনুৰোধ জনালো। ৰং ব্যৱহাৰ কৰিবলৈ একেবাৰে সহজ, আপুনি ব্যৱহাৰ কৰা পোছাক তেনে ৰঙৰ ব্যৱহাৰ কৰিব পাৰে, বা তেনে ৰঙৰ সৰু বস্ত্ৰ বা ৰুমালো ব্যৱহাৰ কৰিব পাৰে, অথবা তেনে ৰঙৰ সূতাও হাতত বান্ধি ৰাখিব পাৰে। এতিয়া আহোঁ সংখ্যাৰ ব্যৱহাৰৰ বিষয়ে। কোনো কৰ্মত অগ্ৰসৰ হওঁতে তাত ব্যৱহাৰ কৰিবলগীয়া সংখ্যা, যেনে আজিৰ তাৰিখটো যোগ কৰিলে 2 সংখ্যাটো পোৱা যায়। সাধাৰণভাৱে আপোনাৰ নামৰ সংখ্যাৰ যোগফল ধৰি ললোঁ 3 পোৱা যায়। এতিয়া 2 আৰু 3 সংখ্যা দুটা যোগ কৰিলে 5 সংখ্যাটো পোৱা যাব। যদি সংখ্যাটো আপোনাৰ বাবে শুভ হয় তেন্তে ব্যৱহাৰযোগ্য আৰু সেইটো কৰ্মত আজি সফলতা আহিব বুলি ধৰি ল'ব পাৰি। যদি অশুভ হয় তেন্তে সেইটো কৰ্মত সফলতা কমিব আৰু সেইটো সংখ্যা পৰিত্যাগ কৰা উচিত। চেনেলটো লাইক আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আপোনাৰ দিনটো সুস্থিৰ, সুন্দৰ আৰু মংগলময় হোৱাৰ কামনা কৰিলোঁ। আপুনি সুখী আৰু সমৃদ্ধিশালী হওক আৰু আপোনাৰ মনোবাঞ্ছা সিদ্ধি হওক। আজিলৈ 12টা ৰাশিৰ দিন দশাসমূহৰ বিৱৰণ ইমানতে অন্ত কৰি অহাকালিলৈ পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে বিদায় লৈছোঁ। ধন্যবাদ।